বাইহাটা চাৰিআলিৰ বাবে সুখবৰ। আৰু বাইহাটা চাৰিআলি সমীপৱৰ্তী বৰুৱাজানী গাঁৱৰ অনিল কাকতি আৰু নমিতা কাকতিৰ পুত্ৰ অৰ্ণৱ কাকতি, আৰু এই অৰ্ণৱ কাকতিয়ে এইবেলি আৰু কিছুদিন পিছতে উৰা মাৰিব উত্তৰ আমেৰিকাৰ কানাডাৰ টৰণ্টো ইউনিভাৰ্চিটিলৈ। কিয়নো অৰ্ণৱ কাকতিয়ে টৰণ্টো ইউনিভাৰ্চিটিত গৱেষণাৰ বাবে বিশেষ বৃত্তি লাভ কৰিছে বিশ্ববিদ্যালয়খনৰ পৰা, আৰু তেওঁৰ গৱেষণাৰ বিষয় হৈছে মেডিকেল বায়'ফিজিক্স। আৰু বৰ্তমান মই যিহেতুকে অৰ্ণৱ কাকতিৰ বাসগৃহত উপস্থিত আছোঁ, মই তেওঁৰ পৰা প্ৰথমে জানিব বিচাৰিম তেওঁ কিদৰে এই যিটো যাত্ৰাপথ, এই যাত্ৰাপথত তেওঁ কিদৰে প্ৰস্তুতি চলাইছিল বা কিদৰে আগবাঢ়িছিলে মই তোমাৰ পৰা জানিব বিচাৰিম। তুমি কিদৰে এই যিটো উৰা মাৰিবা এই যাত্ৰাটোত কিদৰে আগবাঢ়িছিলা? হয়, প্ৰথমে মোৰ BSc আছিল ইউনিভাৰ্চিটি অফ দিল্লীৰ পৰা। তাৰপিছত সেইটো কৰিছিলোঁ মাইক্ৰ'বায়'লজিত। তাৰপৰা মই গ'লোঁ ৰাজীৱ গান্ধী চেণ্টাৰ ফৰ বায়'টেকনলজি কেৰেলালৈ, সেইখন DBTৰ এটা ৰিচাৰ্চ ইনষ্টিটিউট। তাতে মই দেখিলোঁ কি কি নতুন ধৰণৰ ৰিচাৰ্চ হৈ আছে বিশ্বৰ চাৰিওফালে, আৰু মোৰ যিহেতু ৰিচাৰ্চ আছিল ৰেডিয়েশ্যন বায়'লজিত, তেনেহ'লে ৰেডিয়েশ্যন বায়'লজি DNA ৰিপেয়াৰ। তাৰপৰা মই ভাবিলোঁ আগুৱাই যদি যাব লাগে তেনেহ'লে নতুন এটা জাগলৈ যাব লাগিব, নতুন এটা ইউনিভাৰ্চিটি, আৰু টৰণ্টো ইউনিভাৰ্চিটিৰ মেডিকেল বায়'ফিজিক্সত ৰেডিয়েশ্যন বায়'লজি কেঞ্চাৰ এইবোৰৰ বিষয়ে বহুত গৱেষণা হৈ থাকে আগৰ পৰা। সেইকাৰণে সেইটোলৈ মই এপ্লাই কৰিলোঁ। তাৰপিছত মোৰ মেৰিটৰ বেচিছতে এডমিশ্যন হৈছিল আৰু মোক ইণ্টাৰভিউৰ কাৰণে মাতিছিল। তাৰপিছত ফাইভ ৰাউণ্ডছ অফ ইণ্টাৰভিউ হৈছিল, তাৰপিছত মই ছিলেক্ট হৈছিলোঁ। কেতিয়াৰ পৰা তাত ক্লাছ আৰম্ভ হ'ব? ছেপ্টেম্বৰৰ প্ৰথম সপ্তাহৰ পৰা আৰম্ভ হ'ব। প্ৰথম সপ্তাহটো অৰিয়েণ্টেশ্যন হ'ব, তাৰপিছত 3 মাহৰ ৰ'টেশ্যন হ'ব, তাৰপিছত নিজা নিজা এটা লেব পাই যাম গৱেষণা কৰাৰ কাৰণে, ৰিচাৰ্চত। যিহেতুকে তুমি এটা বিষয় নিজে বান্ধি লৈছা, BSc হওক বা MSc হওক, মাইক্ৰ'বায়'লজি সেইটো এটা ডাঙৰ বিষয়। হয়, এই যিটো বিষয় তুমি বাছি লৈছিলা সেইটো কেনেদৰে মনলৈ আহিছিলে? প্ৰথমে মোৰ হাই ছেকেণ্ডেৰী থাকোঁতে কটনত আছিলোঁ, তেতিয়া মাইক্ৰ'বায়'লজিৰ প্ৰতি এটা বিশেষ ভালপোৱা আহিছিল। কিন্তু মাইক্ৰ'বায়'লজি কৰাৰ সময়ত মই এটা ইণ্টাৰ্ণশ্বিপ কৰিছিলোঁ বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউটত। তাৰপৰা মোৰ কেঞ্চাৰৰ প্ৰতি এটা ইণ্টাৰেষ্ট আহিল। তাৰপিছত তাৰপৰা মই গ'লোঁ ৰাজীৱ গান্ধী চেণ্টাৰ ফৰ বায়'টেকনলজি, কাৰণ কিয় তাতে এটা স্পেচিয়েল ডিভিজন আছে, প্ৰগ্ৰেম আছে যাক কয় কেঞ্চাৰ ৰিচাৰ্চ প্ৰগ্ৰেম। তাতে মই কাম কৰিছিলোঁ কেঞ্চাৰৰ ওপৰত আনন্দ মুখাৰ্জী ছাৰৰ আণ্ডাৰত। তাৰপিছত তাৰপৰা মই IIT দিল্লীত আহিলোঁ এক বছৰৰ কাৰণে আকৌ গৱেষণা কৰাৰ কাৰণে। তাতেও দেখিলোঁ কেঞ্চাৰৰ বহুত ভাল ৰিচাৰ্চ হৈ আছে। সেইকাৰণে তাৰপৰা এইবোৰ চব মিলি মিলি শেষত শেহতীয়াকৈ ইউনিভাৰ্চিটি অফ টৰণ্টো যাই আছোঁ। কেতিয়া যাবা? 20 আগষ্টৰ ফালে। 20 আগষ্ট? হয়। কিমান বছৰৰ কাৰণে? সদ্যহতে 5-6 বছৰ লাগে, কাৰণ কিয় ৰিচাৰ্চৰ কোনো এটা ফিক্স হয়। তাৰপিছত 5-6 বছৰ সেইটোত লাগিব। এই যে মা দেউতাক এৰি যাবা, কেনে লাগিব? অলপ দুখটো লাগিয়ে আছে, কিন্তু অহাৰ পিছত হয়তো যি আছে তাতকৈ বেছি দিবলৈ চেষ্টা কৰিম আহি পোৱাৰ পিছত। হয়, অৰ্ণৱ কাকতি যেতিয়া হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছিলে, উচ্চতৰ মাধ্যমিক পঢ়ি থকা সময়তে তেওঁৰ যি মাইক্ৰ'বায়'লজিৰ ওপৰত বিশেষ অধ্যয়ন কৰিছিলে। আনকি তেওঁ এইটো কথা উল্লেখ কৰিছে যে তেওঁ যিটো আমাৰ গুৱাহাটীত আছে, অসমৰ গুৱাহাটীত যিটো বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউট আছিল তাত তেওঁ ইণ্টাৰ্ণশ্বিপো কৰিছিলে। দেউতাক আছে, দাদা আপুনি এজন দেউতাক, যিহেতুকে দেউতাক হিচাপে ল'ৰা সদায় ওচৰত বিচাৰে, কিন্তু ল'ৰা এতিয়া কেইদিনমানৰ কাৰণে, কেইবছৰমানৰ কাৰণে বাহিৰলৈ যাব, বা ল'ৰাক পঢ়োৱাৰ ক্ষেত্ৰত আপুনি কেনেধৰণে মানে অৰিহণা যোগাইছিলে? অৰিহণা মানে আমি যিখিনি ছাপৰ্ট লাগে সেইখিনিহে দিব পাৰিছোঁ, কিন্তু চেষ্টাটো তোৰ নিজা, তাৰ যিখিনি চেষ্টা আছে সেই চেষ্টাৰ ফলতে সি আজি এইখিনি আগবাঢ়ি গৈছে। আৰু বাকী যিখিনি আমাৰ কৰণীয়, যিখিনি এজ এ ছাপৰ্ট, সেইখিনি দিয়াত বাহিৰেতো আমাৰ বেলেগ নাই, গতিকে সেইখিনি আজিলৈকে পৰাখিনি দি গৈছোঁ আৰু। এতিয়া ল'ৰা যাব বাহিৰলৈ, নিশ্চয় এইটো এটা আপোনাৰ গৌৰৱ নহয়, এটা অঞ্চলৰ গৌৰৱ, যে আমাৰ বাইহাটা চাৰিআলি অঞ্চলৰ পৰা এজন বৰুৱাজানীৰ নিচিনা এখন ক্ষুদ্ৰ ঠাইৰ পৰা ল'ৰা এজন টৰণ্টো ইউনিভাৰ্চিটিত গৱেষণাৰ বিষয়ে যাব, আপোনাৰ কেনে লাগিছে? খুবেই আনন্দিত, ভালেই লাগিছে। ভাবিছোঁ, ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যিটো ভাবি গৈছে তাত যাতে কৃতকাৰ্যতা হৈ আহিব পাৰে, এইটোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা। হয়, দেউতাকৰো এটা কথা উল্লেখ কৰিছে যে যিহেতুকে ল'ৰাই নিজৰ চেষ্টাৰ ফলত
সকলোখিনি আগবঢ়াই নিছে। তথাপি দেউতাকৰ কৰ্ম কৰণীয়খিনি যিখিনি কৰিব লাগে সেইখিনি কৰিছে। মাক আছে, মই মাকৰ পৰা জানিব বিচাৰিম। অকণমান উঠি দিলে ভাল লাগিব। মাক হিচাপে আপোনাৰ ল'ৰাৰ প্ৰতি আপুনি যিখিনি সময়ত সি পঢ়িছিলে, সৰু মানে প্ৰাইমাৰী লেভেলৰ পৰা একেবাৰে উচ্চতৰ লেভেললৈকে আপুনি কেনেধৰণে সহায় আগবঢ়াইছিলে? হয়, মই যিমানখিনি পাৰোঁ চেষ্টা কৰিছিলোঁ, কাৰণ মই ছাৰ্ভিচত আছিলোঁ, মোৰ ডিউটি খুব টাফ আছিলে, 8 hours ডিউটি আছিলে। সেই 8 hours ডিউটিত কষ্ট কৰিব লগা হৈছিলে, জীৱনত সংগ্ৰাম কৰিব লগা হৈছিল। মোতকৈ বেছি ছাপৰ্ট দিছে তেওঁ, তাৰ দেউতাকে বেছি ছাপৰ্ট দিছে। মই সিমানখিনি দিব পৰা নাই, হয়তো যিমানখিনি মাক হিচাপে দিব লাগিছিল দেউতাকে বেছি ছাপৰ্ট দিছে সেইখিনি। যি নহওক, মাক দেউতাক যিহেতুকে দুয়োটাৰ সমান অধিকাৰ আছে, গতিকে কোনোবা এজনে নহয় কোনোবা এজনে দিবই লাগিব। আপুনি কি, আপোনাৰ কি জব কি? মই এতিয়া নিউ বঙাইগাঁও ৰেলৱে হস্পিটেলত চিফ নাৰ্ছিং চুপাৰিণ্টেণ্ট হিচাপে কাম কৰি আছোঁ। দেউতাক এজন ক্ষুদ্ৰ ব্যৱসায়ী হয়। হয়, এই যে অনিল কাকতি এজন ক্ষুদ্ৰ ব্যৱসায়ী আৰু নমিতা কাকতি যি নিউ বঙাইগাঁও যিখন ৰেলৱে হস্পিটেল আছে, তেওঁ সেই হস্পিটেলখনৰ চিফ নাৰ্ছিং চুপাৰিণ্টেণ্ট হিচাপে কৰ্মৰত হৈ আছে। আৰু তেওঁৰ ল'ৰা অৰ্ণৱ কাকতিয়ে আৰু কেইদিনমান পিছত, অৰ্থাৎ অহা 20 তাৰিখে উৰা মাৰিব উত্তৰ আমেৰিকাৰ কানাডাৰ টৰণ্টো ইউনিভাৰ্চিটিলৈ।